পুনৰবাৰ স্বাগতম জনালো কাবেৰিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ। আৰু ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ। আৰু এইখিনিতে যিহেতু বাইকখনৰ মেইনলি মানে তেওঁৰ বাইকখন চলা নাই বেছি, যিটো ছাৰ্ভিচিঙৰ কাৰণে লাগে আৰু। মইতো বাইকৰ পিছত বহা মানুহ, গতিকে সিমান নাজানো, তথাপি থুলমূলকৈ কৈ থ'লোঁ আৰু। বাইকখন যিখিনি চলিব লাগে সেইখিনি চলা নাই এতিয়ালৈকে, আৰু সেইকাৰণে মোক ফুৰাবলৈ আহিলে। আৰু ফুৰাব আনিলে যিহেতু এইখিনি আমাৰ কি কয় পাগলদিয়াৰ পাৰ বুলি কয়, ইয়াতে আছে বিশাল পাগলদিয়া নদীটো, এইটো পগলামূৰ্তি ধাৰণ কৰে। যেতিয়া বাৰিষা হ'ব আকৌ খৰালিৰ সময়ত ইয়াতে পানীয়ে নাথাকে, আৰু এতিয়া ধুনীয়া পানী আছে, মানে ধুনীয়া মানে পানী আছে আৰু। আৰু আপোনাক দেখুৱাই আছোঁ এই পাগলদিয়া নৈ বাৰিষাৰ সময়ত পুৰা তাণ্ডৱ, মানে কি ক'ম আৰু, পানী বহুত ভৰ্তি হৈছে। যদিও ৰ'দটো আছে কিন্তু ভালো লাগিছে ইয়াতে আহি, অকণমান গধূলি আহিব পাৰিলে ভাল আছিলে কিন্তু সময়টো এইখিনি সময়ৰ সুবিধা হ'ল আৰু সেইকাৰণে এইখিনি সময়তে ওলাই আহিলোঁ। আৰু যাওঁতে হয়তো অলপ সন্ধিয়া হ'ব চাগে। আৰু ইয়াতে এখন নতুনকৈ দলং এখনো বনাই আছিলে, আৰু এইফালে এখন বেলেগ এখন দলং বনাই আছে, ইয়াতে কনষ্ট্ৰাকশ্যন এটা চলি আছে আৰু যি দুটা ৰাস্তা হৈ যাব। কিন্তু ইয়াতে এটা বৰ দুখ লগা বস্তু এটা দেখিলোঁ, আপোনালোকক দেখুৱাই আছোঁ। সেই তলৰ পিনে দেখিছেনে সেই লোহাৰ হেৰিবোৰ ওলাই আছে, এয়া এই দলংখন ভাঙি গ'ল। আৰু সম্ভৱ সন্মুখৰ পিনে যাবলৈ মোৰ ভয়ে লাগে, তথাপি গৈছোঁ বাৰু ভয়ে। মই এইখিনিৰ পৰা দেখুৱাইছোঁ, ট্ৰেইনখন চাই লওক। সেই দলংখনৰ যিখিনি তাৰে মাজৰ এনেকৈ মই আঙুলিৰে যিটো দেখুৱাইছোঁ তালৈকে এটা টুকুৰা আছিলে। মই টুকুৰা বুলিয়ে ক'লোঁ আৰু, মোৰ টুকুৰা বুলিয়ে মই ক'লোঁ বাৰু, এইটো যি কয় আৰু। সেইটো ভাঙি এই ইয়াত দেখিছেনে তলত ভাঙি পৰি গ'ল। এতিয়া কেনেকৈ পৰিল কি পৰিল সেইখিনি বিষয়ে মই নাজানো, মই জাষ্ট দেখিলোঁ কাৰণে দেখুৱাই দিলোঁ। হয়তো পানীৰ কাৰণে হ'ব পাৰে, নহয় কিবা এটা হ'ল আৰু গণ্ডগোল এটা, যাৰ ফলত এইটো এনেকৈ ভাঙি গ'ল আৰু এতিয়াও এনেকৈ পৰি আছে। আৰু ইফালে পানী চাওক কেনেকুৱা সোঁত হৈছে পানী, তাৰে সেই টুকুৰাটো সেইখিনিৰ পৰা ভাঙি গৈছে, তাৰ পৰা ছাইড হৈ ভাঙি পৰি তলত পৰি গ'ল। আল্টিমেটলি যিয়ে নহওক ভাঙি গ'ল, মানে লছ হ'ল সকলোৰে লছ হ'ল, যোনে বনাইছিল তেখেতৰো লছ হ'ল, চৰকাৰৰো লছ হ'ল, আমাৰো লছ হ'ল। আল্টিমেটলি গৈ পেলাই ৰিজাল্টটো পানীয়ে হৈ গ'ল লষ্ট, এইয়া টুকুৰাটো চাওক পানীত পৰি আছে। সেইটো মই আকৌ মোবাইলটো বেছি তললৈ নিব, মোৰ ভয়ে লাগে যদি পৰি যায়, তথাপি যিখিনি বাৰু দেখুৱাই আছোঁ আৰু। আৰু এইখন সোনকালে যদি হৈ গ'ল হয় তেতিয়া আমাৰ পাব্লিকৰ কাৰণে সুবিধা হ'ল হয়, তেতিয়া এখন যিহেতু এইখন বহুত ঠেক হয় সৰু হয়, এখন গাড়ী অহাৰ পিছত দ্বিতীয়খন আহিবই নোৱাৰে। আৰু ইফালেতো এইটো ভাঙিয়েই গ'ল দেখিলে আপোনালোকে, ঠিক আছে। ইয়াতে এতিয়া এডাল ধুনীয়া গছ আছে, প্ৰাকৃতিক পৰিৱেশটো বহুত ধুনীয়া ইয়াৰে পাগলদিয়া নৈৰ পাৰৰ। কৈছিলোঁ যে দলংখন ঠেক হয়, কিমানখিনি ঠেক মই সেইটোও দেখুৱাই দিওঁ বাৰু, চাই লওক। বহুতখিনিয়ে ঠেক হয়, এনেকেই চলি আছে মানুহবোৰে এনেকেই। আৰু এইখিনিতে অকণমান খোজকাঢ়ি লওঁ বাৰু, খোজৰ কাৰণে ধুনীয়া বতাহ আহি আছে, হাৱা ঠাণ্ডা ঠাণ্ডা হাৱা। সেইতে নদীৰ কাষৰ এটা সৰু ৰাস্তা এটা দেখিলোঁ, আৰু সৰু ৰাস্তাটো দেখি ভাবিলোঁ অকণমান সোমাই যাওঁ, অলপ মুকলি বতাহ লওঁ, প্লাছ ৰাস্তাটো আপোনালোকক দেখুৱাওঁ। অকণমানি সৰু ৰাস্তা এটা, একেবাৰে চাওক
জঙ্গল সিনেমার শুটিং লব পড়া দেখাই দিছো বাৰু আপোনালোকক চাও ভাল লাগিছে আর এই তো হইছে সন্মুখৰ এই তো হইছে লুংলুঙিয়া রাস্তাটো এইফালে জঙ্গল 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 অবশ্যই এনেকুৱা রাস্তা এনেকুৱা জঙ্গল জঙ্গলে থাকিব দিয়কচোন আৰু মই কথাটো কৈছো এইফালে চাওক ওপৰৰ ফালে কি ৰোড এটা বস্তু দেখুৱাব খুজিছোঁ আপোনালোকক ওপৰ পিনে বহুত ৰোড দি আছে আৰু এইপিনে চাওক গছ গছনি অলপ পিছতে আন্ধাৰে হ'ব এইফালে আৰু এইখিনিতে মই ৰাস্তাটোত আছোঁ আৰু সেইফালে দেখিছেনে একেবাৰে ৰাস্তাটো গৈছে বাৰু আৰু এজন ডাঙৰ গছো আছে নাজানো আৰু ইয়াতে ফুটটোত কিবা বুজিও সৰিয়হ চৰিয়হ একো লৈ নাহিলোঁ ভয় লাগে কিন্তু হয়ে ভূত অৱশ্যে এইবিলাক জেগাত ৰ'দ থাকোঁতে অহাই ভাল ৰ'দ যোৱাৰ পিছত অহাটো সিমান এটা ঠিক নহ'ব আৰু এইফালে আছে গছে গছ গছবোৰৰ নাম চাম নাজানো কি কি গছ এইফালে গ'লে বহুত দূৰ যাব পাৰি কিন্তু মই আৰু নাচাওঁ আগুৱাই হ'ব যিখিনি গ'লোঁ সেয়ে বহুত গ'লোঁ এতিয়া মই বেক হ'ম এনেকৈ খোজকাঢ়ি আহোঁতে আহোঁতে বহুত দূৰ আহি গ'লোঁ আৰু আহিছোঁ কিন্তু কিন্তু যে মই যাম ৰিটাৰ্ণ যাম বহুত দূৰ আহি গ'লোঁ অলপ বেগায়ো যাম সেই বেছি মানুহ চানুহ কোনো নাই এনেই দেখিলোঁ কাৰণে গুচি আহিলোঁ আকৌ এইখিনিতে ৰাস্তাত ফুৰি থাকোঁতে এওঁ ভাইটিক মই লগ পালোঁ এওঁ মোৰ চিনাকি হয় আৰু যিহেতু চিনাকি হয় লগতে এওঁ বোলে মোৰ এতিয়ালৈকে চেনেল মোক সুধিছে যে মই কিয় আহিছোঁ এওঁ গমেই পোৱা নাই মই ইমান যে ইউটিউব চেনেল এটা চলাই আছোঁ গতিকে মোবাইলটো এনে যাব দিব নোৱাৰি ইমান ধুনীয়া মোবাইল এটা লগত লৈ আছে লগতে মই মোৰ চেনেলটো তোমাৰ তাতে ছাবস্ক্ৰাইবটো কৰি দিলোঁ আৰু লগতে তোমাৰ যিমান বন্ধু আছে সকলোৰে লগত শ্বেয়াৰ কৰিবা আৰু সকলোকে ক'বা ঠিক আছে এৰিছোঁ বাই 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 মই আকৌ মোৰ বাকীখিনি আপোনালোকক দেখুৱাওঁ বাৰু তেওঁক তাতে এৰিলোঁ আৰু এইখিনিতে সেইফালৰ পৰা আহি আছোঁ আৰু নতুনখন দলং হৈ আছে অকণমান দলংখন চাই লওঁ কিন্তু দলংখনত প্ৰৱেশ কৰিবলৈ মই অকণমান আৰু কষ্ট কৰিব লাগিব কষ্ট কৰিব লাগিব কষ্ট আইয়া আহিলোঁ আৰু উপায় নাই চাব মন গৈছে যেতিয়া যেনেকৈ নহওক আৰু মই আছোঁ ইয়াতে ভৱিষ্যতে হ'বলগীয়া দলংখনৰ ওচৰত ইয়াৰ পৰা এইখিনি আগত যাব নোৱাৰি আৰু কিন্তু যেতিয়া কমপ্লিট দলংখন হৈ যাব তেতিয়া ইয়াতে আৰু এটা ভিডিঅ' বনাম ধুনীয়া ভিডিঅ' গতিকে এইখিনি সময়ত এতিয়া এইখিনিতেই বনালোঁ বাৰু হোৱা নাই যদিও অকণমান বহি লওঁ ইয়াতে পানী ঢৌ চাওক আৰু এইখিনিতে এতিয়া এইখিনিৰ পৰা ওলালোঁ বাৰু ওলাই আৰু ক'ৰবাত যাব পাৰি নেকি চাওঁ বাৰু মই আকৌ সেই যিটো তলেৰে আহিছিলোঁ সেইফালেৰে যাব লাগিব নামি মই অকণমান ৰাস্তাটোৰে এতিয়া আকৌ এইটো ৰাস্তাৰে সোমাইছিলোঁ এতিয়া এইটোৰে ওলাম আৰু এতিয়া ওলাওঁ ইয়াৰ পৰা
পিনেৰে তাৰ সৰু এটা সৰু কি কম ৰাস্তা এটা আছে, মই পানীৰ ওচৰলৈ যাব পাৰোঁ নেকি চাওঁ বাৰু, সম্ভৱ সেই তালৈকে যাব পাৰিম চাগে। আৰু এইখিনিৰে মই অকণমান তলেৰে মানে দলংখনৰ তলত আৰু নদীটো অকণমান পাম বুলি আশা এটা কৰি আহিছোঁ। ৰ'ব লাগে, এইটো পাগলদিয়া নদীটো যিকোনো মুহূৰ্ততে ইয়াৰ পানীটো উঠি আহে, ওপৰ উঠি আহে, আৰু উঠি আহিলে কি হ'ব আৰু বাকীখিনি নকওঁ আৰু। কিন্তু চাইছোঁ মই যিখিনি জেগাত আছোঁ আপোনালোক এবাৰ দেখুৱাই দিওঁ বাৰু। মই এনেকুৱা এটা জেগাৰ তলত আছোঁ এতিয়া বৰ্তমান, ফালেৰে কিবাকৈ ৰাস্তা এটা দেখিছোঁ, যাবলৈ চেষ্টা এটা চলাওঁ বাৰু সৰুকৈ, যদি পিছল চিচল থাকে গুচি আহিম। ব'লক আপোনালোকে, ব'লক নদীলৈ ব'লক, ইমান ভয় কৰি আৰু লাভ নাই। নামিলোঁ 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 ইয়াৰ আহিলোঁ আহিলোঁ আৰু এইখিনিয়ে হ'ল আমাৰ পাগলদিয়া নৈ। আৰু পাগলদিয়া নৈ মই বহুতখিনি ওচৰত আহি গ'লোঁ, বেছি ওচৰত নাযাওঁ কাৰণ প্ৰায়ে টিভিয়ে নিউজে পেপাৰে পাই থাকোঁ ছেলফি লওঁতে বহুত দুৰ্ঘটনা হৈ থাকে, আৰু সেইকাৰণে যিমান পাৰি সাৱধান হ'ব লাগে। মই যদিও নিজে ভিডিঅ' বনাই আছোঁ আপোনালোকক দেখুৱাই আছোঁ, মই নিজৰ সাৱধানতাখিনি অৱলম্বন কৰি আছোঁ। আৰু এনেকুৱা নদীৰ ওচৰত ছেলফি ল'লেও সদায় সাৱধান হ'ব লাগে, এইটো বহুত জৰুৰী। কাৰণ ছেলফিটো লোৱা সময়খিনিত মাইণ্ডটো এইটোও ৰাখিব লাগে যে মই কোন জেগাত ছেলফি লৈ আছোঁ সেইটো চাব লাগে। আৰু ময়ো নদীৰ পাৰতে আছোঁ কিন্তু ধ্যানটোও ৰাখি আছোঁ। মই মাৰি দিছোঁ দিয়ক সেই শিলটো। নিচানা এটা লগাব খুজিছিলোঁ, নালাগিলে, এখন হাতেৰে কেমেৰা লৈ থাকিলে এখন হাতেৰে নিচানাটো নালাগে অৱশ্যে। আৰু এতিয়া নদীৰ এই তলৰ পৰা মই ঘৰলৈ য'ৰ পৰা আহি আছিলোঁ সেই জেগালৈ যাওঁ আৰু। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আপোনালোকে ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ।